Moskar Swagatam Janaisu Apuni Sai Ase Afternoon Express Punjabor Pura Dibrugarhole Ona Hoise Khalistani Ugrapanti Khalistani Ugrapanti Dibrugarhole Stanantar Kora Hoise Kebatao Karonot Hoitu Punjabot Graptar Kora AK John Amritpal Singhor Hohojogik Loi Ona Hoise Dibrugarhole Dibrugarhot Uposit Hoise Graptar Hua Khalistani Dol Itimodhye Puar Phakote Uposit Hoise Aru Punjab Arokhie Graptar Korisil G 78 Khalistani Ba Amritpal Singhor Somorthokok Etia Jera Arambho Hoise কিন্তু এতিয়া পলাতক অবস্থাত আছে মুরব্বি অমৃতপাল সিং শনিবারৰে পৰা এই ক্র্যাকডাউন আৰম্ভ হৈছিল অমৃতপাল সিং বা পঞ্জাব ওয়ারিসৰ মুরব্বি গৰাকীৰ বিৰুদ্ধে আৰু তেওঁৰ গুটে সমৰ্থকৰ বিৰুদ্ধে গুটে গ্যাংৰ বিৰুদ্ধে অমৃতপাল সিংক বিচাৰি অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে অমৃতপাল সিংৰ সহযোগী স্থানান্তৰক লৈ ডিব্ৰুগড়ত কিন্তু দেখা গৈছে ব্যাপক তৎপৰতা আৰু ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কটকটীয়া নিৰাপত্তা দেখা গৈছে পঞ্জাব আৰক্ষীৰ 27 জনীয়া দল এটাই ডিব্ৰুগড়লৈ লৈ আনিলে দলটো আৰু আৰক্ষী দলটোত আছে পঞ্জাবৰ কাৰাগাৰ মহাপৰিদৰ্শক গ্ৰেপ্তাৰ হোৱা খালিস্তানীক ডিব্ৰুগড়লৈ কিয় স্থানান্তৰ কৰা হৈছে সন্দৰ্ভত প্ৰশ্ন বহুকেইটা উত্থাপন হৈছে আৰু অমৃতপাল সিং যি বৰ্তমান পলাতক ঘোষণা কৰিছে এনএছএৰ অধীনত অমৃতপাল সিংৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ বা গুছৰ ৰুজু কৰাৰ এটা পৰিকল্পনা আছে পঞ্জাব আৰক্ষীৰ কিন্তু অমৃতপাল সিং বৰ্তমান ধৰা পৰা নাই বৰ্তমান পলাতক হৈ আছে আৰু পূৰ্বে খালিস্তানী সমৰ্থক তথা নেতাৰ গ্ৰেপ্তাৰৰ পিছতে পঞ্জাবৰ এজি আজনালা আৰক্ষী থানাত ৱাৰিছ পঞ্জাব দে যি ধৰণৰ এটা অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি কৰিছিল বন্দুক উলিয়াইছিল দেখুৱাইছিল মুক্ত মনে মুক্তভাৱে মুকলি আকাশৰ তলত আৰক্ষী থানাৰ সন্মুখত বন্দুক উলিয়াই যি ধৰণৰ এটা অৰাজক পৰিস্থিতিৰ সূত্ৰপাত ঘটিছিল সেয়া মাত্ৰ দুই চাৰি দিন পূৰ্বৰ কথা আৰু তাৰ পিছত এই যি পৰিস্থিতিৰ সূত্ৰপাত ঘটিছিল কেইবাগৰাকীও আৰক্ষী বিষয়া তাত আহত হ'বলগীয়া হৈছিলে আকৌ যি অমৃতপাল সিঙৰ খালিস্তানী উগ্ৰপন্থীৰ বা অমৃতপাল সিং নিজে যি খালিস্তানৰ সমৰ্থক আৰু এই অমৃতপাল সিঙৰ তেওঁৰ সমৰ্থকসকলৰ বিৰুদ্ধে যি ক্ৰেকডাউন আৰক্ষী আৰম্ভ কৰিছে পঞ্জাবৰ পঞ্জাব আৰক্ষীৰ এই ক্ৰেকডাউনৰ পিছতে যথেষ্টখিনি তৎপৰতা অৱলম্বন কৰা হৈছে বিশেষকৈ আইন শৃংখলা পৰিস্থিতি যাতে উদ্ভৱ নহয় তাৰ বাবে পঞ্জাবৰ এফালে যদি ফ্লেগ মাৰ্চ কৰিছে ইণ্টাৰনেট কৰ্তন কৰা হৈছে কেইবাখনো ডিষ্ট্ৰিক্টত কেইবাখনো জিলাত আৰু ইয়াৰ পিছতে পুনৰ যাতে পঞ্জাবত অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে হয়তো অসমলৈ প্ৰেৰণ কৰা হৈছে সন্ত্ৰাসবাদীক স্থানান্তৰ কৰা বুলি অনুমান কৰা হৈছে পঞ্জাবৰ পৰা অসমলৈ দূৰত্ব যথেষ্ট দূৰত্ব আৰু পঞ্জাবত হ'ব পৰা সম্ভাৱ্য পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখিয়ে নিৰাপত্তাজনিত কাৰণত হয়তো অসমলৈ অনা হৈছে এই বহুকেইটা অৰ্থাৎ চাৰিটা বুলি আমাৰ হাতত এই মুহূৰ্তত তথ্য আছে এই চাৰি খালিস্তানী উগ্ৰপন্থীৰ সংখ্যা হয়তো আৰু অধিক বাঢ়িবও পাৰে আৰু হয়তো অধিককো লৈ অনা হ'ব পাৰে এই মুহূৰ্তত পঞ্জাবত গ্ৰেপ্তাৰ আৰু ডিব্ৰুগড়ত কাৰাগাৰত বৰ্তমান ৰখা হৈছে খালিস্তানী উগ্ৰপন্থী এই চাৰিওজনক যথেষ্ট গোটেই বিষয়টোৱে তাৎপৰ্য বহন কৰিছে অমৃতপাল সিং কোন ইতিমধ্যে আমি দৰ্শকক জনাই গৈছো অসমৰ বাবে এটা পৰিচিত নাম অৱশ্যে নহয় অমৃতপাল সিং কিন্তু অমৃতপাল সিং তেতিয়া সংবাদ শিৰোনামলৈ আহিছিল যেতিয়া অমৃতপাল সিঙৰ সহযোগীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আৰু মুকলি কৰাই নিয়াৰ নামত অমৃতপাল সিঙৰ সমৰ্থকে থানাৰ সন্মুখত এটা হুলস্থুল কৰিছিল আৰু আনকি ভয়ানক পৰিস্থিতি কৰিছিল এতিয়া খালিস্তানী উগ্ৰপন্থী ডিব্ৰুগড়লৈ কিয় অনা হৈছে এই প্ৰশ্ন যদি আপোনাৰ মনলৈ আহিছে পইণ্ট কেইবাটাও আছে আমি প্ৰায় ছটামান পইণ্টত আপোনালোকক জনাম যে কাৰণ কি কি হ'ব পাৰে খালিস্তানী উগ্ৰপন্থীৰ ইতিহাস দুৰ্ধৰ্ষ ভয়াৱহ আৰু ৰক্তৰঞ্জিত এক নম্বৰ কাৰণ অসম তথা উত্তৰ পূব পঞ্জাবৰ পৰা বহু দূৰত আছে যথেষ্টখিনি দূৰত্বত আছে মাজৰ যি ব্যৱধান ইয়াৰ বহুখিনি খালিস্তানী উগ্ৰপন্থীৰ কোনো সম্পৰ্ক নাই উত্তৰ পূবৰ সৈতে ইয়াত বেছ নাই তেনে পৰিপ্ৰেক্ষিতত অসম বা উত্তৰ পূৰ্বাঞ্চল এই উগ্ৰপন্থীৰ সদস্যক ৰখাৰ বাবে হয়তো এটা উপযোগী স্থান এটা হ'ব পাৰে অসমৰ কাৰাগাৰ খালিস্তানী উগ্ৰপন্থীৰ বাবে আপেক্ষিকভাৱে নিৰাপদ আৰু আনহাতে কাৰাগাৰত ৰাখি উপৰ্যুপৰি জেৰা চলাব আৰক্ষীয়ে আৰু সেয়া বহু দূৰৰ এখন ৰাজ্যত চলোৱা হ'ব সেয়া এটা পইণ্ট হ'ব পাৰে আৰু এই ছয় নম্বৰ পইণ্টটো হৈছে বা ছয় নম্বৰ কাৰণটো হ'ব পাৰে যে পাক চোৰাংচোৱা সংস্থা আই এছ আৰ সম্পৰ্কৰ জেৰা চলাব নিৰাপত্তা বাহিনীয়ে ইয়াত যে লৈ অনা হৈছে অথবা পঞ্জাবত আৰেষ্ট কৰি পঞ্জাবত গ্ৰেপ্তাৰ হোৱাৰ পিছত অসমলৈ লৈ অনা এই গোটেই কাৰণ কি কি হ'ব পাৰে এই ছটা কাৰণৰ ভিতৰতে ক'ৰবাত নহয় ক'ৰবাত কাৰণকেইটা আছে কিন্তু মুখ্য কথাটো হৈছে যে যেতিয়া গোটেই ৰাষ্ট্ৰৰ নিৰাপত্তাৰ কথা আহি পৰে খালিস্তানী মুভমেণ্ট যিধৰণে এটা এসময়ত এই খালিস্তানী মুভমেণ্ট বা খালিস্তানী এই গোটেই মুখিমূৰ কৰা হৈছিলে দেশত তাৰপিছত এই যে সমৰ্থকৰ মাজে মাজে সমৰ্থকৰ এই যি আৰম্ভণি হয় বা সমৰ্থকসকলৰ যি ধৰণৰ বা খালিস্তানক সমৰ্থন কৰি যি ধৰণৰ দুই এজনৰ এটা মুভমেণ্ট দেখা যায় অমৃতপাল সিঙে সেই ধৰণৰ এটা পৰিৱেশৰ সূচনা কৰিবলৈ বহু যুৱক যুৱতীক আকৃষ্ট কৰিছিল আৰু সেইকাৰণে যি ধৰণৰ পৰিস্থিতি উদ্ভৱ কৰিলে পঞ্জাব আৰক্ষীৰ এটা বহুকেইগৰাকীয়ে পঞ্জাব আৰক্ষীৰ লোকক আহত কৰিছিল আৰু পঞ্জাব আৰক্ষীৰ সন্মুখত এটা প্ৰত্যাহ্বান হৈ থিয় দিয়াৰ পিছত
শনিবাৰৰ পৰা যি ক্ৰেকডাউন আৰম্ভ হৈছে পঞ্জাব আৰক্ষীৰ যি এক যথেষ্ট গ্ৰেপ্তাৰ কৰিবলৈ আৰম্ভ কৰিছে ৭৮ জনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে কিন্তু ডিব্ৰুগড়লৈ অনা হৈছে ইয়াৰে ৪জন সহযোগী অমৃতপাল সিঙৰ খালিস্তানী নেতা তথা ৱাৰিস পঞ্জাবদের মুৰব্বী অমৃতপাল সিং এতিয়া পলাতক হৈ আছে আৰক্ষীয়ে পলাতকেই ঘোষণা কৰিছে যিহেতু কতো পাবলৈ নাই ধৰা পৰা নাই জালত পৰা নাই খালিস্তানী নেতাগৰাকীক পলাতক ঘোষণা পঞ্জাব আৰক্ষীৰ জলন্ধৰৰ নাকোডাৰৰ পৰা পঞ্জাব আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা বুলি প্ৰথমে তথ্য এটা ওলাইছিল প্ৰকাশিত হৈছিল যদিও পিছতে খবৰ নচ্ছাত কৰিলে পঞ্জাব আৰক্ষীয়ে যে গ্ৰেপ্তাৰ হোৱা নাই পলাতক হৈছে অৱশ্যে আৰক্ষীয়ে এই পৰ্যন্ত খালিস্তানী নেতাগৰাকীৰ ৭৮ গৰাকী সমৰ্থক সহযোগীক গ্ৰেপ্তাৰ কৰিছে আৰু অমৃতপালৰ সহযোগীসকলক অজ্ঞাত স্থানত ৰাখি সোধা পোছা অব্যাহত ৰাখিছে পঞ্জাব আৰক্ষীয়ে কেইজনমানক ইতিমধ্যে জনাইছে যে ডিব্ৰুগড়লৈ অনা হৈছে আৰু এতিয়া অমৃতপালক বিচাৰি কিন্তু অমৃতপাল সিঙৰ সন্ধানত অভিযান তীব্ৰতৰ হৈ পৰিছে পঞ্জাব আৰক্ষীৰ চাৰিওফালে বিচাৰি থকা গৈছে ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে অমৃতপাল সিঙৰ দুখনকৈ গাড়ী আৰু এই অভিযানৰ পিছত ৰাজ্যখনত অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হোৱা আশংকাই দেখা দিছে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহবৰ বাবে পঞ্জাবৰ কেইবাখনো জিলাত বিচ্ছিন্ন কৰা হৈছে মোবাইল ইণ্টাৰনেট সেৱা দেওবাৰলৈ বন্ধ কৰি দিয়া হৈছে সকলো মোবাইল ইণ্টাৰনেট আৰু কিছুমান পূৰ্বৰ আমাৰ হাতত যি খবৰ সেয়া সোমবাৰে দুপৰীয়া পৰ্যন্ত ইণ্টাৰনেট কৰ্তন হৈ থাকিব ভইচ কলৰ বাহিৰে সকলোখিনি সেৱা কৰ্তন থাকিব এছ এম এছ কৰা সেৱাও কৰ্তন কৰা হৈছে পঞ্জাৱত ইপিনে শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি পঞ্জাৱ চৰকাৰৰ সৈতে সঘনাই যোগাযোগত আছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয় দুই মাৰ্চত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ সৈতে পঞ্জাৱৰ মুখ্যমন্ত্ৰী আপৰ চৰকাৰ পঞ্জাৱত পঞ্জাৱৰ মুখ্যমন্ত্ৰীগৰাকীৰ বৈঠক হৈছিল আইন শৃংখলাজনিত পৰিস্থিতি উদ্ভৱ যাতে হ'ব নালাগে তাৰ বাবে কিছু ব্যৱস্থাৰ কথা পাতিছিল আলোচনা হৈছিল গুৰুত্বপূৰ্ণ আৰু আইন শৃংখলা নিয়ন্ত্ৰণৰ বাবে অধিক কটকটীয়া কৰি তোলা হৈছে বৰ্তমান গোটেই নিৰাপত্তা ব্যৱস্থা পঞ্জাৱৰ আৰু পঞ্জাৱৰ আশে পাশে শনিবাৰে অৰ্ধশতাধিক আৰক্ষীৰ বাহনেৰে খেদি খেদি কৰায়ত্ত কৰিছিল অমৃতপালৰ সহযোগীবোৰক উল্লেখযোগ্য যে বিগত মাহত অমৃতপাল সিং আৰু সমৰ্থকসকলে আৰক্ষীৰ বেৰিকেড ভাঙি অস্ত্ৰ শস্ত্ৰ লৈ উত্তাল কৰিছিল আজনালা আৰক্ষী থানা পূৰ্বে গ্ৰেপ্তাৰ কৰা এগৰাকী সমৰ্থকৰ মুক্তিৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰি আৰক্ষীৰ সৈতে লিপ্ত হৈছিল ভয়ানক সংঘৰ্ষত আৰু এতিয়া প্ৰশ্নটো আহিছে অমৃতপাল সিং বাৰু কোন বা কিয় হঠাৎ এই ধৰণে সংবাদ শিৰোনাম দখল কৰিলে অমৃতপাল সিঙে আকৌ কবলৈ বিচাৰিম অমৃতপাল সিং ৱাৰিস পঞ্জাব দে সংগঠনৰ মুৰব্বীজন মাত্ৰ চাৰি মাহ পূৰ্বে দায়িত্ব লৈছিল ৱাৰিস পঞ্জাব দে বাগজৰী হাতত লৈছিল নেতৃত্ব দিছিল অমৃতপাল সিঙে মাত্ৰ চাৰি মাহ পূৰ্বে আৰু অমৃতসৰৰ জাণ্ডুপুৰ খেৰাৰ বাসিন্দা হৈছে অমৃতপাল ২০১২ চনত তেওঁলোকৰ যি পৰিয়াল অমৃতপালৰ পৰিয়ালটো ডুবাইলৈ ৰাওনা হৈছিল ডুবাইলৈ গৈছিল আৰু তাতে পৰিয়ালটোৱে পৰিবহণ ব্যৱসায় আৰম্ভ কৰিছিল ট্ৰাক ড্ৰাইভাৰ আছিল অমৃতপাল সিং ২০১৩ চনত অমৃতপালে ডুবাইত পৰিবহণৰ কাম চোৱা চিতা কৰিবলৈ আৰম্ভ কৰে ২০২২ চনৰ আগষ্ট মাহত অমৃতপাল ডুবাইৰ পৰা উভতি আহে আৰু উভতি অহাৰ পিছতে পঞ্জাবলৈ উভতি অহাৰ পিছতে এই যি গোটেই কাৰ্যকলাপ সেয়া আৰম্ভ কৰিছিল অক্টোবৰ মাহত উভতি আহিছিল অক্টোবৰত অমৃতপালে জাৰ্নেল সিং ভিন্দৰৱালাৰ গাঁও ৰোডত ৱাৰিস পঞ্জাব দে নামৰ সংগঠনটোৰ নতুন মুৰব্বী হিচাপে নিজকে জাহিৰ কৰিছিল বা দায়িত্ব গ্ৰহণ কৰিছিল আৰু এই সংগঠনটো দিল্লী হিংসাৰ অভিযুক্ত দীপ সিদ্ধুৱে গঠন কৰা সংগঠনটোৰ দায়িত্ব লোৱাৰ পিছতে অমৃতপালে নিজকে জাৰ্নেল সিং ভিন্দৰৱালাৰ অনুগামী বুলি অভিহিত কৰি বহুখিনি শিখ যুৱক যুৱতীক আকৃষ্ট কৰিছিল পৰৱৰ্তী সময়ত যুদ্ধৰ বাবে সাজু হবলৈ আহ্বান জনাইছিল কেতিয়া চৰ্চালৈ আহিল অমৃতপাল সিং সেয়াও এটা কাৰণ আছে কিয়নো অমৃতপাল সিঙৰ বিৰুদ্ধে কিছু অভিযোগ ইতিমধ্যে উত্থাপন হৈ আহিছিল খালিস্তানৰ সমৰ্থক বুলি এটা চৰ্চা চলিছিল কিন্তু পঞ্জাৱৰ ৰূপনগৰ জিলাৰ চামকোৰ চাহিবৰ ৱাৰিন্দৰ সিঙে লাভপ্ৰীত সিং আৰু অমৃতপালকে ধৰি মুঠ প্ৰায় ৩০ জনৰ বিৰুদ্ধে অপহৰণ আৰু আক্ৰমণৰ অভিযোগ দাখিল কৰাৰ পিছতে চৰ্চালৈ আহিছিল অমৃতপাল সিং আৰু এই অভিযোগৰ পিছতে লাভপ্ৰীত আৰু আন এজন অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছিল ইতিমধ্যে এজন অভিযুক্তক আৰক্ষীয়ে মুকলি কৰি দিছিল যদিও লাভপ্ৰীতক কিন্তু মুকলি কৰি দিবলৈ অমৃতপালে থানাৰ বাহিৰত উত্তাল পৰিস্থিতিৰ সৃষ্টি কৰাৰ হুংকাৰ প্ৰদান কৰিছিল আৰু তেতিয়াৰে পৰা সংবাদ শিৰোনাম দখল কৰিছে অমৃতপাল সিঙে এয়া যি দৃশ্য এয়া কিছুদিন পূৰ্বৰ দৃশ্য ২৩ ফেব্ৰুৱাৰীত সমৰ্থকসকলৰ সৈতে অমৃতপালে শ্ৰী গুৰু গ্ৰন্থ চাহিবৰ পবিত্ৰ ৰূপ লৈ থানাত উপস্থিত হয় আৰক্ষীয়ে তেওঁ বাধা দিছিল বাধা দিবলৈ চেষ্টা কৰোঁতে উত্তেজিত হৈ পৰে তেওঁৰ সমৰ্থক বেৰিকেড ভাঙি তৰোৱাল দেখুৱাই বন্দুক দেখুৱাই থানাত আক্ৰমণ কৰিবলৈ উদ্যত হয় আৰু এই আক্ৰমণত আনকি আক্ৰমণৰ যি ভয়ংকৰ ঘটনা ঘটিছিল তাত কেইবাগৰাকীও আৰক্ষীৰ লোক আহত হৈছিল আৰক্ষী অধীক্ষককে ধৰি ৬জন আৰক্ষীৰ লোক আহত হৈছিল অমৃতপালৰ বিৰুদ্ধে কঠোৰ হ'ব চৰকাৰ চলিত বৰ্ষৰ মাৰ্চ মাহৰ পৰাই পঞ্জাব চৰকাৰে অমৃতপাল সিঙক গ্ৰেপ্তাৰৰ পৰিকল্পনা হাতত লৈছিল যোৱা ২ মাৰ্চত মুখ্যমন্ত্ৰী ভগৱান মানে কেন্দ্ৰীয় গৃহমন্ত্ৰীক সাক্ষাৎ কৰি ৰাজ্যখনৰ আইন শৃংখলা পৰিস্থিতি সন্দৰ্ভত আলোচনাত বহিছিল আৰু এই আলোচনাত
কেন্দ্ৰীয় আৰু ৰাজ্যিক নিৰাপত্তা সংস্থাসমূহে একেলগে কাম কৰি নিৰাপত্তা সম্পৰ্কীয় সকলো সমস্যাৰ সৈতে মোকাবিলা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে। আজি নালা কাণ্ডৰ পিছত অমিত শ্বাহৰ সৈতে মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ বৈঠক আছিল, যথেষ্ট তাৎপৰ্য আছিল সেইখন বৈঠকৰ। প্ৰায় 40 মিনিট জোৰাই বৈঠকখন বহিছিল। মুখ্যমন্ত্ৰীয়ে গৃহমন্ত্ৰীক সীমান্তৰ সিপাৰৰ পৰা আজি সততে যি অভিযোগ উত্থাপন হয় বা বি এছ এফে ধৰিছে তেনেকুৱা কেইবাখনো ড্ৰোন সীমান্তৰ সিপাৰৰ পৰা অৰ্থাৎ পাকিস্তান দিশৰ পৰা ড্ৰাগছ আৰু অস্ত্ৰ ড্ৰোনযোগে সৰবৰাহ হোৱাৰ কথা এই বিষয়ে অৱগত কৰিছিল কেন্দ্ৰীয় গৃহমন্ত্ৰীক। এতিয়া ৱাৰিছ পঞ্জাৱদেৰ মুৰববী অমৃতপাল সিং পলাতক, অমৃতপালৰ 78 সহযোগী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। অমৃতপালৰ যি এটা পৰিৱেশ বা পলাতক ঘোষণা কৰা হৈছে, অপ্ৰীতিকৰ পৰিস্থিতিৰ আশংকাত ইণ্টাৰনেট বন্ধ হৈছে। আজি নালা আৰক্ষী থানাত তাণ্ডৱ চলাইছিল অমৃতপাল সিঙৰ বাহিনীয়ে। 4 মাহ পূৰ্বে ৱাৰিছ পঞ্জাৱদেৰ দায়িত্ব লৈছিল সিঙে। 2012 ডুবাইলৈ ৰাওনা হৈছিল, 22 উভতি আহিছিল, আগষ্টত পঞ্জাবলৈ উভতি আহিছিল আৰু তাৰপিছত অক্টোবৰত ৱাৰিছ পঞ্জাৱদেৰ দায়িত্ব ভাৰ লৈছিল। দিল্লী হিংসাৰ অভিযুক্ত দীপ সিদ্ধুৱে গঠন কৰিছিল ৱাৰিছ পঞ্জাৱদে আৰু সংগঠনটোৰ দায়িত্ব লোৱাৰ পিছতে বহু নতুনকৈ উঠি অহা যুৱক যুৱতীক আকৃষ্ট কৰিছিল, উচতনি দিছিল, খালিস্তানৰ সমৰ্থক কৰিবলৈ চেষ্টা কৰিছিল। 23 ফেব্ৰুৱাৰীত আজি নালা আৰক্ষী থানাত তাণ্ডৱ চলাইছিল সিং বাহিনীয়ে। ইতিমধ্যে কলোৱে সেই কাহিনী যে এগৰাকীক সহযোগীক মুকলি কৰাৰ দাবী মুকলি কৰি দিবলৈ দাবী জনাই ধৰণৰ এটা হাহাকাৰ পৰিস্থিতিৰ আজি নালা আৰক্ষী থানাৰ সন্মুখত সৃষ্টি কৰিছিল। আক্ৰমণত আৰক্ষী অধীক্ষকসহ 6 আহত হৈছিল আৰু অমৃতপালক বিচাৰি অভিযান এতিয়া চাৰিওফালে চলাত কৰিছে। আৰক্ষী অভিযান তীব্ৰতৰ হৈছে। কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ৰ সহযোগত চলিছে পঞ্জাৱ আৰক্ষীৰ তীব্ৰ অভিযান। आज लोग उस निगाह से देख रहे हैं कि पंजाब को संभालना कैसे है, पंजाब को एक साथ कैसे रखना है, ये हम सबकी जिम्मेदारी है। दूसरी बात मैं कह दूं कि कुछ सियासी पार्टियों का मैं बयान सुन रहा हूं कि इतने घटिया बयान है कि जिससे पंजाब का नुकसान हो सकता है। आप लोग बल्टी में घी डाल रहे हो, ऐसा मत करो। और दूसरी बात मैं कहूं, आज पंजाब सरकार की क्रेडिबिलिटी को दिखाने का समय है, क्योंकि ये क्रेडिबिलिटी इसलिए दांव पे लगी हुई है कि पहले ही लारेंस बिश्नोई को लेकर सरकार शक के घेरे में है। दूसरी बात मैं कह रहा हूं, आज अमृतपाल को लेकर लोग सवाल पूछते हैं कि उनको पकड़ लिया गया तो छोड़ा गया, वो भाग गया कि भगाया गया, ये सरकार की क्रेडिबिलिटी पे शक इसलिए हो रहा है कि आज सरकार को इस पे ध्यान देना होगा। मैं भाई अमृत साहब पाल के फादर हैं, तो लेकिन हम लोग को तो अभी तक उनके बारे में कोई करेक्ट इन्फॉर्मेशन नहीं है कि वो अभी किधर है, क्या है, उनके अरेस्ट है, बाहर है, हैं। लेकिन इतना कि पुलिस हमारे घर में रही 3-4 घंटा, उन्होंने इधर सर्च किया, उनको कोई ऐसा कुछ नहीं इधर से कुछ भी मिला कि जो कोई इलीगल हो। तो बाकी तो अभी तक हम लोग थोड़ा चाहते हैं कि उनके बारे में कोई करेक्ट कोई इन्फॉर्मेशन मिले हमको, तो अगर मिलेगी तो फिर हम उसके बाद ही कोई बात कर पाएंगे। तो पुलिस ने कुछ बताया आपको जो आए थे कोई? नहीं, बोले कि सीनियर अफसर भी आए थे, SSP 2 डिस्ट्रिक्ट के थे, तो उन्होंने भी अभी तक बोले कि अभी हम लोग को भी उनको भी बोलता कोई इन्फॉर्मेशन नहीं है, पता नहीं अभी वो हमसे छुपा रहे हैं। बताया कि कोई अरेस्ट करना है या ऐसा कुछ? वो बोल रहे थे कि अरेस्ट करना है, तो मैं बोला अरेस्ट करना तो घर से 8-8:30 गए, उस टाइम अरेस्ट कर लेना चाहिए था। तो इससे ज्यादा तो मेरे हम लोग को कोई मालूम नहीं है।